পুনৰ চৰ্চাত প্ৰকৃতিপ্ৰেমী মনোজ গগৈ অব্যাহত ৰাখিছে কাজিৰঙাৰ বিপদগ্ৰস্ত বন্যপ্ৰাণীৰ উদ্ধাৰ আৰু পুনৰ সংস্থাপন। পুনৰ চৰ্চালৈ আহিছে কাজিৰঙাৰ প্ৰকৃতিপ্ৰেমী যুৱক মনোজ গগৈ। বন্যপ্ৰাণীৰ ভগৱান আখ্যা পোৱা মনোজ গগৈয়ে অব্যাহত ৰাখিছে বিপদগ্ৰস্ত বন্যপ্ৰাণীৰ উদ্ধাৰ আৰু পুনৰ সংস্থাপন। শেহতীয়াকৈ তলাবন্ধৰ সময়ছোৱাত প্ৰকৃতিপ্ৰেমী যুৱকজনে প্ৰায় 90টা বিপদগ্ৰস্ত বন্যপ্ৰাণী উদ্ধাৰ কৰি 80টা প্ৰাণীকেই পুনৰ সংস্থাপন কৰিবলৈ সক্ষম হৈছে। সম্প্ৰতি মনোজৰ আশ্ৰম সদৃশ ঘৰটোত প্ৰতিপালিত হৈ আছে 3টা ফেঁচাৰ পোৱালি, 2টা মাটি গাহৰিৰ পোৱালি, এটা বুলবুলিৰ পোৱালি, এটা জহামালৰ পোৱালি আৰু এটা কাছ। মাটি গাহৰিৰ পোৱালি 2টা আৰু বুলবুলিৰ পোৱালিটোৰ সৈতে ইতিমধ্যে আত্মিক সম্পৰ্ক স্থাপন হৈছে মনোজৰ। ফলত মনোজৰ মাত শুনিলে ততাতৈয়াকৈ কাষ চাপি আহে পোৱালিকেইটা। বোকাখাটৰ কয়লাঘাটত জালত বন্দী হোৱা এটা প্ৰকাণ্ড মুচৰাগম সাপো কিছুদিন পূৰ্বে উদ্ধাৰ কৰিছিল প্ৰকৃতিপ্ৰেমী মনোজ গগৈয়ে। এই লকডাউনৰ সময়ত প্ৰায় বিভিন্ন ঠাইৰ পৰা প্ৰায় 90টা আৰু প্লাছ বিভিন্ন প্ৰজাতিৰ সাপ, চৰাই আৰু অন্যান্য প্ৰাণী আচলতে ৰেস্কিউ কৰি পেলাই সিহঁতক প্ৰপাৰ যিটো হেবিটেট তাত মুকলি কৰি দিয়া হৈছে। আৰু বিভিন্ন কাৰণৰ বশতঃ সিহঁতি বিপদগ্ৰস্ত অৱস্থাত থাকে। কেতিয়াবা গছৰ ওপৰৰ পৰা পৰে, কেতিয়াবা মানুহৰ ঘৰত সোমাই থাকে আৰু সেইখিনি সুকলমে উদ্ধাৰ কৰি পেলাই সিহঁতৰ প্ৰপাৰ হেবিটেটত ৰিলিজ কৰা হৈছে। উল্লেখযোগ্য যে প্ৰকৃতি প্ৰেমৰ অনন্য নিদৰ্শন দাঙি ধৰা মনোজ গগৈ কৰ্মৰাজিৰ ওপৰত ইতিমধ্যে দ্য মেন হু স্পীক্স নেচাৰ নামেৰে এখন তথ্যচিত্ৰ নিৰ্মাণ হৈছে। ব্যুৰো ৰিপৰ্ট, আমাৰ খবৰ।